nai kore mon kore mon bolong gopon kore mon ring ring nai kore mon bolong gopon kore mon dai moi nai boro loi dai moi nai poro loi bihu mari thakibo bihu mari thakibo হয় রাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া ভোগালী বিহুৰ ব্যাপক প্ৰস্তুতি আৰু মই আছো বৰ্তমান টিংখাঙৰ সহৰিকতাৰ উজনি সুবৰিত সহৰিকতা গাঁৱৰ উজনি সুবৰিত দেখা গৈছে এতিয়া ভোগালী বিহুৰ ব্যাপক আয়োজন আৰু মই আছো ভেলাঘৰ বাকৰিত ভেলাঘৰ বাকৰিত এনে ধৰণে এতিয়া চন্দ্ৰযান আহি এখন গেট বনাইছে অৰ্থাৎ নিৰ্মাণ কৰিছে গাঁওবাসীয়ে আমি ভিতৰলৈ যাম ভিতৰত কি কি পৰিবেশ হেয়া দেখাবলৈ চেষ্টা কৰিম যিহেতু গাঁওবাসীয়ে মাজত এতিয়া ভোগালী বিহুৰ ব্যাপক উখল মাখল পৰিৱেশ গাঁওবাসীয়ে একেলগে আজি ভেলাঘৰ বাকৰিত এনেধৰণে একত্ৰিত হৈ কাম কৰা পৰিলক্ষিত হৈছে যিহেতু ভোগালী বিহুলৈ বেছিদিন নাই মাজত আৰু মাত্ৰ কেইটামান দিন আৰু মই দেখুৱাম যে মোৰ সোঁফালে এটা ভেলাঘৰ চহৰীকতা গাঁও উজনি চুবুৰী ভেলাঘৰ সুন্দৰভাৱে নিৰ্মাণ কৰিছে নৰা আৰু বাঁহেৰে নিৰ্মাণ কৰা এই ভেলাঘৰ নিশ্চয় আকৰ্ষণ কৰিব আৰু সন্মুখত যি চন্দ্ৰযান থ্ৰী আৰ্হিত যিখন গেট সেই গেটখনো নিশ্চয়কৈ সকলোকে আকৰ্ষণ কৰিব এক সুন্দৰ পৰিৱেশ আৰু সমান্তৰালকৈ দেখুৱাম যে গাঁৱৰ জীয়ৰীসকলে এনেধৰণে সুন্দৰভাৱে কাম কৰা পৰিলক্ষিত হৈছে আৰু বিহুলৈ মাজত আৰু মাত্ৰ কেইটামান দিন সেয়েহে আজি সকলোৱে একত্ৰিত হৈ ওলাই অহা পৰিলক্ষিত হৈছে আমি দেখুৱাম সমগ্ৰ পৰিৱেশ তাৰ পূৰ্বে আমি পিঠা পনা বনাই থকা পৰিলক্ষিত হৈছে বোৱাৰীসকলে আমি বোৱাৰীসকলৰ মাজলৈ যাম কি কি বনাইছে আমি জানিবলৈ চেষ্টা কৰিম কি বনাইছে বাইদেউ কি বনাইছে তিলপিঠা ঘিলা পিঠা আৰু কি বনাইছে আৰু দাই কোমল চাউল বনাইছে হয় নিশ্চয়কৈ কোৱাৰ প্ৰয়োজন যে গাঁওবাসীয়ে একেলগে একত্ৰিত হৈ ভেলাঘৰ বাকৰিত এনেধৰণে পিঠা পনা বনোৱা পৰিলক্ষিত হৈছে যিহেতু বিহুৰ পৰিৱেশ কিছু সময় পূৰ্বে বিহু গীত গোৱা শুনিছিলোঁ কোনে গাইছিলে অকণমান বিহু গীতো শুনিম কোনে গাইছিলে অকণমান বিহু এপাখি বিহু গীত তোমাৰে ঘৰলৈ যাবলৈ এৰিলো জানো খাবলৈ এৰিলো জানই বহু কথা শুনিবৰ পৰা নিশ্চয়কৈ এক সুন্দৰ পৰিৱেশ বিহুৰ উখল মাখল পৰিৱেশ বিহুৰ ব্যাপক প্ৰস্তুতি এফালে যদি তিলপিঠা বনাইছে আনফালে আকৌ ঘিলা পিঠা বনাইছে আনফালে আকৌ জ্যেষ্ঠ মহিলাসকলো ওলাই অহা পৰিলক্ষিত হৈছে এনেধৰণে ভেলাঘৰ বাকৰিত আমি যুৱসকলৰ কাষলৈও যাম যুৱসকলেও কাম কৰি থকা পৰিলক্ষিত হৈছে আমি এই মুহূৰ্তত আমি লগ পাইছোঁ সোণোৱাল কছাৰী ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সভাপতিক লগ পাইছোঁ দেৱানন্দ চেলেং আছে আপোনাৰ ওচৰলৈ আহিছোঁ এই মুহূৰ্তত আপোনালোকৰ চুবুৰীত ব্যাপক উখল মাখল পৰিৱেশ কি ক'ব বিচাৰিব এয়া পৰম্পৰা এয়া অসমীয়া জাতিৰ মাঘ বিহুৰ যি মানে উমাল সান্নিধ্য এই ৰাইজে আচলতে একদম সকলোৱে মিলি ইয়াতে এই অনুষ্ঠানটো আয়োজন কৰিবলৈ সিদ্ধান্ত কৰিছে বিশেষকৈ মাঘ বিহুৰ মেজি যি মানে ভেলাঘৰ এই পৰম্পৰাখিনি যাতে অটুট থাকে ভৱিষ্যত প্ৰজন্মই যাতে এই পৰম্পৰা লৈ আচলতে নিজক পৰিচয় দিব পাৰে আজি মাঘ বিহু যেনেকৈ মানে ভোগৰ উৎসৱ সেই ভোগৰ উৎসৱটো যাতে আমি সকলো ৰাইজে মিলি মানে ধুমধামেৰে উদযাপন কৰিব পাৰোঁ সেই আশা লৈ আচলতে ইয়াতে সকলোৱে সমবেত হৈছে খুব ভাল লাগিছে ৰাইজে স্বতঃস্ফূৰ্তভাৱে আহি এই নিজৰ কৰ্মদায়িত্ব পালন কৰিছে আৰু এয়াই অসমীয়া জাতিৰ এটা মানে স্বকীয় পৰিচয় আৰু এই অসমীয়া জাতিয়ে মই ভাবোঁ যে অনাগত দিনতো এনেধৰণে সকলোৰে সহযোগত অসমখনক সুন্দৰভাৱে আগবঢ়াই নিয়ক এই আশা প্ৰকাশ কৰিছোঁ নিশ্চয়কৈ এই ভেলাঘৰ বাকৰিত দেখা গৈছে সুন্দৰ পৰিৱেশ মিলাপ্ৰীতিৰ পৰিৱেশ যেন ভাতৃত্ববোধ পৰিলক্ষিত হৈছে আৰু এয়া যেন এক মিলাপ্ৰীতি এনাজৰি এই ভেলাঘৰৰ বাকৰিত পৰিলক্ষিত হৈছে যেন ভোগালী বিহুৱে এই এনাজৰিডাল ধৰি ৰাখিছে এক সুন্দৰ পৰিৱেশ আৰু ব্যতিক্ৰমী পৰিৱেশ আপোনালোকৰ ভেলাঘৰৰ বাকৰিত কোনে নিৰ্মাণ কৰিছে কেনেধৰণে নিৰ্মাণ কৰিছে কেনেধৰণে চিন্তা চৰ্চা কৰা হৈছে হয় নমস্কাৰ আপোনালোকলৈ আমি প্ৰথমতে হেঁপাহৰ ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ চহৰীকতা উজনি চুবুৰী ভেলাঘৰত আমি সকলোৱে মিলি যুৱক যুৱতী বুঢ়া মেথা সকলোৱে লগ হৈ আমি বাঁহ নৰা খেৰ আদিয়ে মানে গোটেই সামগ্ৰিক পৰিৱেশটো আমি এটা সুন্দৰ কৰি তুলিবলৈ আমি যত্ন কৰিছোঁ এইখিনি ক্ষেত্ৰত প্ৰত্যেকজন আমাৰ একদম কণমানিটোৰ পৰা আমাৰ বৃদ্ধগৰাকীলৈকে সকলোৱে জড়িত হৈছে আৰু আপোনালোকক জনাই আমি সুখী হওঁ আমি প্ৰত্যেকবাৰে ব্যতিক্ৰমীৰ ওপৰত এই চহৰীকতা উজনি চুবুৰীয়ে এই বিহুটো আমি সমিলমিলেৰে আয়োজন কৰোঁ আৰু তেনেকৈ পৰম্পৰাগতভাৱে যিখিনি নীতি নিয়ম আছে আমি সেই নীতি নিয়মখিনি
আগবহুৱাৰ উপৰিও আমি সামগ্ৰিকভাৱে বৰ্তমান পৰিস্থিতিত ছাত্ৰ-ছাত্ৰীসকলক আগবঢ়াই নিয়াৰ ক্ষেত্ৰত আমি উৰুকাৰ দিনা আমি ভোজৰ পিছত মেজি জ্বলোৱাৰ দিনা আমি দুই এটা আমি প্ৰতিযোগিতাৰ আয়োজন কৰোঁ ছাত্ৰ-ছাত্ৰীসকলৰ মানে বৌদ্ধিক বিকাশৰ কাৰণে। আমি এইবাৰ আমি মিউজিক চেয়াৰ, ৰছী টনা, খুটা বগোৱা, হাঁহ ধৰা, কাবাডী, ছাত্ৰ-ছাত্ৰীসকলৰ বাবে কবিতা আবৃত্তি আৰু পিঠা খোৱা প্ৰতিযোগিতা আদি কৰি আমি কেইবাটাও প্ৰতিযোগিতা আমি হাতত ৰাখিছোঁ আৰু ধন্যবাদ জনাইছোঁ। হয়, নিশ্চয়কৈ কোৱাৰ প্ৰয়োজন যে ব্যাপক আয়োজন, যিহেতু উৰুকাৰ নিশা লগে ভাগে এসাঁজ খাব আৰু পিছদিনা মেজি জুই জ্বলাব, আৰু সেয়েহে এতিয়া দেখা গৈছে চহৰীকতা, উজনি চুবুৰী, ভেলাঘৰ, বাকৰিত ব্যাপক উখল মাখল পৰিৱেশ। আৰু সমান্তৰালকৈ যদি আমি যুৱসকলৰ কথা কওঁ, যুৱসকলে এনেধৰণে এতিয়া ভেলাঘৰ, বাকৰিত ব্যাপক আয়োজন কৰা পৰিলক্ষিত হৈছে। আমি কথা পাতিবলৈ চেষ্টা কৰিম, যত্ন কৰিম আচলতে কি বনাইছে। দেখা গৈছে সুন্দৰভাৱে বাঁহেৰে কিবা নিৰ্মাণ কৰি থকা পৰিলক্ষিত হৈছে। আপোনাৰ ওচৰলৈ আহিছোঁ, কি বনাইছে? এয়া কাঁহী পাতি থবৰ কাৰণে দিছে, চাংখন, বাচন বৰ্তন। বাচন বৰ্তন, হয়, নিশ্চয়কৈ এনেধৰণে এতিয়া দেখা গৈছে চহৰীকটা গাঁও, উজনি চুবুৰীত এতিয়া ব্যাপক আয়োজন ভোগালী বিহুৰ। যিহেতু ভোগালী বিহুলৈ মাজত আৰু মাত্ৰ কেইটামান দিন, সেয়েহে গাঁওবাসীয়ে ব্যাপক উলহ মালহেৰে এতিয়া ভোগালী বিহুৰ আয়োজন কৰিছে, আৰু ভেলাঘৰ বাকৰিত এতিয়া দেখা গৈছে ব্যাপক উখল মাখল পৰিৱেশ। মৰমৰ মাজনী মেৰিলা মৰমৰ